বিতর্কৰ মাজতে শিৱসাগৰৰ ঐতিহাসিক ৰংঘৰ আলোকিত হৈ পৰিল লেজাৰ লাইটছৰে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মন কী বাত অনুষ্ঠানৰ 100 সংখ্যক খণ্ডৰ বিশাল আয়োজনৰ সৈতে সংগতি ৰাখি প্ৰদৰ্শন কৰা হ'ল লেজাৰ লাইটছো। দেশৰ 13টা স্থানৰ সমান্তৰালভাৱে মন কী বাত সম্প্ৰচাৰৰ প্ৰাক সন্ধ্যা প্ৰদৰ্শন কৰা হ'ল লেজাৰ লাইটছো। ৰংঘৰৰ বাকৰিত আলোকৰ মেলা প্ৰতিফলিত হ'ল আহোমৰ ইতিহাস। আহোম ৰাজত্বৰ 600 বছৰীয়া স্বৰ্ণীল ইতিহাসৰ এক চমু অৱলোকন কৰা হ'ল লেজাৰ লাইটছত। উল্লেখ্য যে স্বাধীনতাৰ সময়ৰ পৰা বৰ্তমান পৰ্যন্ত দেশৰ বিভিন্ন ঘটনা পৰিঘটনা সামৰি প্ৰদৰ্শন কৰা হয় এই বিশেষ লেজাৰ লাইটছো। মন কী বাতৰ সৃষ্টিৰ আঁৰৰ কাহিনী আৰু ইতিমধ্যে সম্প্ৰচাৰ হোৱা খণ্ডসমূহৰ চমু বিশ্লেষণো আছিল শ্ৰুতি তথ্যচিত্ৰভিত্তিক লেজাৰ লাইটছত। ভাৰতীয় পুৰাতত্ব বিভাগে আয়োজন কৰা অনন্য লেজাৰ লাইটছ উপভোগ কৰিলে বহুলোকে। মন কী বাতৰ খণ্ড 100, দেশজুৰি বিজেপিৰ বিশাল আয়োজন, ৰাজ্যিক বিজেপিৰ মুখ্য কাৰ্যালয়ত মুখ্যমন্ত্ৰী, গুৱাহাটীৰ বশিষ্ঠত থকা বিজেপিৰ ৰাজ্যিক কাৰ্যালয়ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মন কী বাতৰ 100 সংখ্যক অনুষ্ঠান চালে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এই অনুষ্ঠানত উপস্থিত থাকে ভাৰতীয় জনতা পাৰ্টীৰ বহুসংখ্যক কৰ্মী। হাজাৰ হাজাৰ স্থানত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ 100তম মন কী বাত সমূহীয়াভাৱে অসমৰ ৰাইজে উপভোগ কৰিছে। ময়ো এই অনুষ্ঠানত আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তা আৰু সমাজৰ কেইবাজনো আগশাৰীৰ লোকৰ লগত উপস্থিত থাকি মন কী বাত অনুষ্ঠান উপভোগ কৰিলোঁ আৰু 100টা এপিছ'ড উদযাপনৰ এই ঐতিহাসিক মুহূৰ্তৰ সাক্ষী হ'বলৈ পাই গৌৰৱ অনুভৱ কৰিছোঁ। ৰাজভৱনতো মন কী বাতৰ বিশেষ অনুষ্ঠান। ৰাজ্যপাল গুলাবচান্দ কাটাৰিয়াৰ অংশগ্ৰহণ, ৰাজ্যৰ বিভিন্ন ক্ষেত্ৰৰ বিশিষ্ট ব্যক্তিক আমন্ত্ৰণ। ইফালে ডিব্ৰুগড়ত মন কী বাত শুনিলে সৰ্বানন্দ সোণোৱালে, নিজ বুথৰ কাৰ্যসূচীত অংশগ্ৰহণ সোণোৱালৰ। একাংশ দলীয় কৰ্মীক কাষত লৈ মন কী বাতৰ 100 সংখ্যক খণ্ডৰ পোনপটীয়া সম্প্ৰচাৰ শুনিলে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে। 2014 চনৰ 3 অক্টোবৰৰ পৰা যি মহৎ প্ৰচেষ্টা হাতত ল'লে, ইয়াৰ ফলত ভাৰতবৰ্ষৰ প্ৰতিটো অঞ্চলৰ, প্ৰতিখন ৰাজ্যৰ, প্ৰতিটো শ্ৰেণীৰ যিসকল লোকে সমাজৰ বাবে, দেশৰ বাবে নিষ্ঠাৰভাৱে কাম কৰিছে, উল্লেখযোগ্য সফলতা বুটলিছে। মুঠৰ ওপৰত প্ৰধানমন্ত্ৰীৰ মন কী বাত অনুষ্ঠানক লৈ গাত তৰণি নাই ভাৰতীয় জনতা পাৰ্টীৰ কৰ্মীসকলৰ। দেশৰ প্ৰান্তে প্ৰান্তে ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতিটো পৰ্যায়ৰ নেতাই অংশগ্ৰহণ কৰিলে মন কী বাতৰ কাৰ্যসূচীত। জাগীৰোডত মন্ত্ৰী পীযুষ হাজৰিকা, বৰপেটা ৰোডত মন্ত্ৰী ৰঞ্জিত দত্ত, ধুবুৰীত সাংসদ পবিত্ৰ মাৰ্ঘেৰিটা, নলবাৰী ঘগ্ৰাপাৰত সাংসদ দিলীপ শইকীয়া, তেজপুৰত সাংসদ পল্লৱলোচন দাসে শুনিলে মন কী বাত। 100তম মন কী বাত অনুষ্ঠান শুনিলোঁ, অত্যন্ত সুখী হ'লোঁ। মন কী বাত অনুষ্ঠানটোৰ পৰা যথেষ্ট কথা শিকিবলৈ পোৱা যায়। ইফালে মৰিয়নীত বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে মন কী বাতৰ 100তম খণ্ডৰ সম্প্ৰচাৰ উপলক্ষে 100 কিলোগ্ৰাম ওজনৰ লাড়ু বিতৰণ কৰে। মাননীয় দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক প্ৰতি সন্মান জনাই তেখেতৰ মন কী বাত এই অনুষ্ঠানটো 100 সংখ্যক হোৱাই কেৱল নহয়, তেখেতৰ এই মন কী বাতৰ যোগেদি ভাৰতীয় জনগণৰ মাজত এটা যি আনন্দ উল্লাসৰ লগতে অনুপ্ৰেৰণাৰ এটা বাৰ্তা কঢ়িয়াই আনিছে। ব্যুৰো ৰিপৰ্ট, DY 365।